কয়লা সিন্ডিকেটক লৈ দুই বিজেপি বিধায়কৰ সংঘাতে লৈছে নতুন মূৰ। এইবাৰ মুখ খুলিছে ডিগবৈৰ বিজেপি বিধায়ক সুৰেণ ফুকনে। ডিগবৈৰ মাজেৰে কোনো অবৈধ কয়লাৰ ট্ৰাক সৰবৰাহ হ'বলৈ নিদিয়ে বিধায়ক ফুকনে। কয়লা সিন্ডিকেটক লৈ এইবাৰ মুখ খুলিছে ডিগবৈৰ বিধায়ক সুৰেণ ফুকনে। কয়লা সিন্ডিকেটৰ অভিকেন্দ্ৰ হৈ পৰা মাৰ্ঘেৰিটাৰ পৰা দৈনিক অবৈধভাৱে সৰবৰাহ হৈছে ট্ৰাকে ট্ৰাকে কয়লা। দুই বিজেপি বিধায়ক ভাস্কৰ শৰ্মা আৰু সুৰেণ ফুকনৰ মাজত কয়লা সিন্ডিকেটক লৈ সংঘাত সৃষ্টি হোৱাৰ পাছতেই পোহৰলৈ আহিছে ন ন তথ্য। মঙলবাৰে নিশা মাৰ্ঘেৰিটাৰ বিধায়ক ভাস্কৰ শৰ্মাই হাঙু পাঙুসহ ডিগবৈৰ বগাপানীত প্ৰৱেশ কৰি কয়লা ট্ৰাক পাৰ কৰাই দিয়াৰ দৃশ্য পোহৰলৈ অহাৰ পাছতেই সমগ্ৰ ঘটনাই লৈছে চাঞ্চল্যকৰ মূৰ। ডিগবৈৰ বিধায়ক সুৰেণ ফুকনে দ্য ক্ৰছ কাৰেণ্টৰে হোৱা এক টেলিফোনিক বাৰ্তালাপত অতি স্পষ্টকৈ উল্লেখ কৰিছে চিণ্ডিকেট চলি থকাৰ কথা। নিজে কোনো চিণ্ডিকেটৰ লগত জড়িত নথকাৰ কথা উল্লেখ কৰি সুৰেণ ফুকনৰ মন্তব্য, ডিগবৈৰ মাজেৰে অবৈধভাৱে চলি আছে বিভিন্ন চিণ্ডিকেট, বিধানসভাৰ বিভিন্ন সমিতিক এই বিষয়ে অৱগত কৰিছে বিধায়ক ফুকনে। গৰুৰ পৰা আৰম্ভ কৰি কয়লাৰ অবৈধ ট্ৰাক পাৰ হৈছে ডিগবৈৰ মাজেৰে। ইতিমধ্যে কেইবাখনো অবৈধ ট্ৰাক জব্দ কৰি প্ৰশাসনক সমজাই দিয়া বুলি মন্তব্য। মই কোনো চিণ্ডিকেটৰ লগত জড়িত নাই, মই মোৰ ল'ৰাও নাই, এইবিলাক মিছা কথা। আৰু নিশ্চয় আপোনালোকে জানিব যে 2016 চনত মই নিৰ্বাচিত হোৱাৰ পাছত 2017ত 11খন গাড়ী, 2018ত ধৰিছো 12খন গাড়ী, 2019তো মানে 6-7খন গাড়ী ধৰি কিনে অবৈধ গাড়ী মই থানাত গোটাই দিছিলো। আৰু তাৰ মাজতে গাড়ী গৰু গাড়ীও আছে। গতিকে অবৈধ চিণ্ডিকেটৰ বিৰুদ্ধে মই সদায় সৰব। প্ৰত্যেকখন আমাৰ বিধানসভাৰ কেইবাখনো কমিটিত মই এই বিষয়ে সৰব হৈছো। উল্লেখ্য যে সোমবাৰে মাৰ্ঘেৰিটাৰ পৰা তিনিচুকীয়া অভিমুখে যোৱা ট্ৰাক জব্দ কৰি উভতাই পঠিয়াইছিল বিধায়ক সুৰেণ ফুকনৰ বাহিনীয়ে। কিন্তু সেই বিষয়ে অজ্ঞতা প্ৰকাশ কৰি বিধায়ক ফুকনে কয়, খিলঞ্জীয়া যুৱকে ব্যৱস্থা লৈছে চিণ্ডিকেটৰ বিৰুদ্ধে, এয়া স্থানীয় যুৱকৰ প্ৰশংসনীয় কাম। আৰু মই শুনিছো কিছু ল'ৰাই, আমাৰ স্থানীয় খিলঞ্জীয়া ল'ৰাই কয়লাগে ৰখাইছে বুলি শুনিছো। আৰু যদি সঁচাকেই অবৈধৰ কামৰ বিৰুদ্ধে যদি আমাৰ তাৰ খিলঞ্জীয়া ল'ৰাই লোকেল ল'ৰাই যদি ক'ৰবাত বন গৈছে, সেই তিনিচুকীয়া হওক, ডিগবৈ হওক, মাৰ্ঘেৰিটা হওক, য'তেই নহওক লাগিলে, তাৰ প্ৰতি আচলতে সকলোৱে সহযোগিতা আগবঢ়াব লাগে। আৰু মই সহযোগিতা আছে, মোক আচলতে জনমানসত সেৱা প্ৰতিপন্ন কৰিবৰ কাৰণে এচামে লাগি থকা যেন লাগিছে। কিন্তু মই আমি স্পষ্টভাৱে কওঁ, এই কয়লা চিণ্ডিকেটত মই জড়িত নাই। অন্তত ডিগবৈ সমষ্টিৰ ভিতৰত কোনো অবৈধ কাম নচলিব যেতিয়ালৈকে সুৰেণ ফুকন থাকে, সেইটো কথা ঠিক। যিকোনো কাম অবৈধভাৱে মই ডিগবৈ সমষ্টিত মই বিধায়ক থকালৈকে মই হ'ব নিদিওঁ। কিন্তু মুখ্যমন্ত্ৰী কৈছে মুখ্যমন্ত্ৰী কেইবাবাৰো এইটো তেওঁ ইনকোৱাৰীটো পঠাইছে, কিন্তু এতিয়া তেনেধৰণৰটো তথ্য পাতি পোৱা নাই। আনহাতে দুই বিজেপি বিধায়কৰ এই কাণ্ডক লৈ মুখ্যমন্ত্ৰীক চোকা সমালোচনা বিৰোধীৰ প্ৰত্যাহ্বান মুখ্যমন্ত্ৰীক। মুখ্যমন্ত্ৰীৰ অজ্ঞাতে যদি চিণ্ডিকেট চলিছে ব্যৱস্থা লৈ লওক মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰীয়ে নিজৰ মানুহৰ দুৰ্নীতিৰ বিৰুদ্ধে বাহ নোলোৱাৰ অভিযোগ বিৰোধীৰ, যে উজনি অসমত দুই বিজেপি বিধায়ক ভাস্কৰ শৰ্মা বনাম সুৰেণ ফুকন, তেওঁলোকে দুয়োজনে তেওঁলোকৰ কয়লাৰ চিণ্ডিকেটৰ ধনৰ ভাগ বতৰা লৈ কাজিয়া লাগি পেলাই তেওঁ ৰাজপথত তেওঁলোকে দুজনে যুদ্ধ কৰি আছে। এই ক্ষেত্ৰত চৰকাৰৰ প্ৰশাসন বা চৰকাৰ বা অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া এতিয়া কি ক'ব তাকে আমি লক্ষ্য কৰি আছোঁ। দেখা গৈছে যে জিৰ' টলাৰেঞ্চ কৰাপশ্যনৰ ক্ষেত্ৰত জিৰ' টলাৰেঞ্চৰ কথা কোৱা চৰকাৰে যে ক'ৰবাত হেৰি দুৰ্নীতিৰ লগত মুখ্যমন্ত্ৰী নিজে কম্প্ৰমাইজ কৰি আছে। এতিয়া মাৰ্ঘেৰিটা কল যিটো চিণ্ডিকেট আপোনালোকে জানে, ডেইলি ট্ৰাক পাৰ হৈ আছে তাতে, সেইটো আমাৰ কথা নহয়। বিজেপিৰ বিধায়কে নিজৰ ভিতৰত কাজিয়া কৰি আছে, এজনে আনজনৰ বিৰুদ্ধে কৈ আছে যে তুমি ইয়াৰ লগত জড়িত, তুমি পাৰ কৰি আছা, আনজনে কৈ আছে যে নাই তুমি জড়িত। আলটিমেটলি তেখেতসকলৰ হয়তো অংক মিলা নাই, যাৰ কাৰণে এজনে আনজনক অপবাদ দি আছে, যিয়ে নহওক সেইটো বেলেগ কথা। কিন্তু তাতে অবাধে যে চিণ্ডিকেট চলি আছে, মুখ্যমন্ত্ৰী ডাঙৰ প্ৰতি মোৰ আহ্বান, আপোনাৰ নলেজত আছে নে নাই মই নাজানো, যদি আপোনাৰ নলেজত নাই আপুনি আপোনাৰ দলৰ বিধায়কে কি কৈছে কথাখিনি শুনক। আৰু তাতে যে কয়লাৰ চিণ্ডিকেট চলি আছে অবাধে, তাৰ পৰা ট্ৰাক আহি আছে, দুই নম্বৰী পইচা লৈ আছে, আলটিমেটলি এইবিলাকত যেতিয়া চিণ্ডিকেট তাত চলিব, তাৰ পৰা পইচা কটোৱা হ'ব, তেতিয়া সামগ্ৰীৰ দাম বাঢ়িব, কয়লাৰ মানে
কয়লা বা অন্যান্য সামগ্রীর যেটা দাম বাড়িব তেতিয়া অন্যান্য বস্তুর দাম বাড়ি মূল্য বৃদ্ধি হবো। মূল্য বৃদ্ধি হওয়ার অন্যতম একটা কারণ হল এই বিভিন্ন হেৰিত অকল কয়লা বলি নহয় সুপারি বলি নহয় আৰু যিবিলাক আপনার এক্সপোর্ট ইম্পোর্ট হয় এইবিলাকত সিন্ডিকেট চলার কারণে মূল্য বৃদ্ধি বিজেপি রোধ করিব পৰা নাই। দুর্নীতির বিরুদ্ধে শূন্য সহনশীল সরকারের দিনের ঘটনা ইয়া, যত শাসকীয় দলের বিধায়কর সংঘাতে রাজ্য চলি থাকা কয়লা সিন্ডিকেটর অকথিত কাহিনী। চকু মুদা কুলির ভাবত গৃহ বিভাগের দায়িত্বত থাকা মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা, দুর্নীতি দেখিলেই বাঘর দরে জপিওয়ার দাবি করা মুখ্যমন্ত্রী এই ব্যাগুম দুর্নীতির বিরুদ্ধে কি ভূমিকা পালন করে সিয়া হব লক্ষণীয় নে বিজেপি বিধায়কক দিয়া হয়েছে সিন্ডিকেট চলার বিশেষ অনুজ্ঞাপত্র। ব্যুরো রিপোর্ট, দ্য ক্রস কারেন্ট।